নমস্কাৰ। কোনো এটি জাতিৰ অস্তিত্ব, কোনো এটা গোষ্ঠীৰ বৈশিষ্ট্য আৰু কোনো এটি জাতিৰ সংস্কৃতি জীয়াই ৰাখিবলৈ আৱশ্যক হয় সুসন্তানৰ। এই সন্তান লাভ কৰাৰ একমাত্ৰ সহজ উপায় হ'ল বিবাহ। সন্তান লাভৰ কাৰণে কোনো কোনো মানুহে একাধিক বিবাহ কৰোৱা উদাহৰণ বহুত দেখিবলৈ পোৱা যায় আমাৰ সমাজত। আহক তেনেহলে এই ভিডিঅ'টোত আমি এই কথাখিনি আলোচনা কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব। তাহানিৰ পাৰস্যবাসীৰ ধাৰণা আছিল মানুহ মৃত্যু হ'লে স্বৰ্গবাসী হয়, কিন্তু সন্তানহীন মানুহৰ মৃত্যু হ'লে স্বৰ্গবাসী হ'ব নোৱাৰে। এনেবোৰ বিশ্বাসৰ বাবে সন্তানহীন মানুহে একাধিক বিবাহ কৰাইছিল। এওঁলোকৰ বিবাহৰ প্ৰচলনৰ প্ৰধান আৰু প্ৰথম উদ্দেশ্য আছিল সন্তান লাভ কৰা। যৌন তৃপ্তি লাভ কৰাৰ বাবে বিবাহ নহয় বুলি এওঁলোকে ভাবিছিল। মহাভাৰত, ৰামায়ণ আদিত বৰ্ণনা কৰা ৰজা মহাৰজাৰ একাধিক বিবাহৰ উদ্দেশ্যবোৰেও প্ৰমাণ কৰে যে সেই সময়ৰ মানুহে সন্তান লাভৰ বাবেহে ঘাইকৈ বিবাহ বান্ধোনত বান্ধ খাইছিল। পুৰণি কালত চীন দেশত বিবাহৰ ঘাই উদ্দেশ্য আছিল সন্তান লাভ। কোনো ব্যক্তিৰ স্ত্ৰী 40 বছৰ পাৰ হোৱাটো যদি সন্তান জননী হ'ব নোৱাৰে, তেতিয়া স্বামীয়ে ৰক্ষিতাৰ সৈতে সহবাস কৰিও সন্তান জন্ম দিয়াৰ নিয়ম আছিল। 18শ শতিকাৰ মাজভাগলৈ জাপানতো তেনে প্ৰথাৰ প্ৰচলন হোৱা বুলি বহুত পণ্ডিতে অনুমান কৰে। চীনত সেই সময়ৰ বৈধ আৰু অবৈধ সকলো সন্তানকে সমাজে স্বীকৃতি প্ৰদান কৰিছিল। পৃথিৱীৰ সকলো ধৰ্মৰ মানুহে বিবাহক আদৰণি জনায় আৰু জনাব। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।